আমি আপনালোকে জানে ইতিমধ্যে মই কৈছোঁ কথাটো যে মই ইলেকশ্যনৰ দিন অৰ্থাৎ আগৰ পৰা আমি যে মানুহক ভয় বাবুকে দি আছিল কৃপণত মাল্লা হৈ তেওঁলোকৰ লোকেল এম এল এ বা তেওঁলোকক নিজৰ ছাপৰ্ট আগে যি ধয়ম ধমকি দিছিল আৰু সেই ধমকিটো ইলেকশ্যন আমি ভাগ ভাগ ইলেকশ্যন বুজি আমি জনাইছোঁ ৰিটাৰ্ণিং অফিচাৰকে জনাইছোঁ অবজাৰ্ভাৰক আমি জনাইছোঁ যে ইলেকশ্যনৰ দিন ৰিগিং হ'ব পাৰে কিন্তু তেওঁলোকে কোনো ধৰণৰ সেইটো কোনো সেইটো নকৰিলে নকৰি নকৰাৰ কাৰণে ইলেকশ্যনত বহুত ৰিগিং হ'ল সেই ৰিগিং কাৰণে মই এটা কাৰণ হ'ল মই হেৰিটো ৰিগিংটো মেইন এটা কাৰণ হ'ল আৰু সেইটোৰ ওপৰত মই হেৰি কৰি যিহেতু ইলেকশ্যন কোনো একশ্যন নল'লে ৰিটাৰ্ণিং অফিচাৰ নল'লে মই হাইকোৰ্টৰ কেছ মানে তৰিছিলোঁ কেছটো আমাক হয় 45 ডেজৰ ভিতৰত কৰিব লাগে মই একৰ্ডিং 45 ডেজৰ আগতে মই কেছটো তৰিছোঁ আজি কেছটো ফাৰ্ষ্ট হিয়াৰিংটো হ'ল আজি শুনানিটো ফাৰ্ষ্ট হিয়াৰিং হ'ল ওনাকে বোল জাষ্টিছ সঞ্জয় কুমাৰ মেধি কোৰ্টত কেছটো উঠিছিল আৰু মোৰ এডভোকেট হ'ল জ্যেষ্ঠ অধিবক্তা কল্যাণ পাঠক তেওঁ যুক্তিতৰ্ক দিলে যুক্তিতৰ্কৰ পাছত মাননীয় ন্যায়াধীশে আজি নোটিচ হেৰিছে চামোন ইছ্যু কৰিলে আৰু অহা 19 তাৰিখ ডেটটো দিছে 19 তাৰিখৰ ভিতৰত তেওঁলোকে জবাবটো দিব লাগে দুটা ইছ্যু মই লৈছোঁ মোৰ কেছত এটা হ'ল কৰাপ্ট প্ৰেক্টিচ যে কৰাপশ্যন কৰিছে তেওঁলোকে আন্ডি অনুমান কৰিছে অৰুণোদয় বা এই বস্তুলৈ মানুহক কৈছে যে এইটো দিলে তোমালোকে ইমান টকা পাবা এই বস্তুটো তেওঁলোকে ক'ব নোৱাৰে ইলেকশ্যনৰ সময়ত ছেকেণ্ড কথা হ'ল ৰিগিং কৰিছে ড্ৰাইভাৰী কৰিছে আৰু বাকী যিটো আছে যে ইলেকশ্যন দিনা দেখা গৈছে কাউণ্টিঙৰ সময়ত কাউণ্টিঙৰ সময়ত দেখা গৈছে কাউণ্টিং বেছি হৈছে আৰু ভোট কম হৈছে 3811 ভোট কাউণ্ট বেছি হৈছে তো সেইটো আমাক ওৱান অফ দ্য গ্ৰাউণ্ডছ চলিলে সেইটো ওপৰত মই কেছ কৰা নাই সেইটোও আমাক এটা গ্ৰাউণ্ড লৈছোঁ সেইটো গ্ৰাউণ্ড লৈ আমি সেইটো দেখাব বিচাৰিছোঁ যে ইলেকশ্যন কমিশ্যনে তেওঁলোকে খুব ছিৰিয়াছলি বস্তুটো লোৱা নাই আৰু এনেকুৱা যদি এটা বস্তুত এনেকুৱা এনোমলি হৈছে আগতো বহুত এনোমলি হ'ব পাৰে এই গোটেই বস্তু চালি জাৰি চোৱাৰ কাৰণে আমি হাইকোৰ্টত কেছটো কৰিছোঁ